চিঞৰ কথা সঞ্জীৱ সাগৰ দাস আবৃত্তি আৰজে গকুল। ক'ব বিচৰা নাছিলো কাহানিও, ভবা নাছিলো আজি এনে এদিন আহিব যিটো দিনত চকুলো টুকি লিখিব লাগিব বিষাক্ত কবিতা। সপোন মোৰো আছিল জানা, তোমাৰ সৈতে সংসাৰ গঢ়াৰ। কিন্তু সকলো মানুহেই সপোন দেখে, কিমানৰনো পূৰণ হয় সপোন। তুমি আজি আনৰ হলা, শিৰত সেন্দুৰ পিন্ধাই তোমাক লৈ গ'ল আনৰ বোৱাৰী কৰি। পূবৰ ৰঙা বেলিটো তোমাৰ শিৰত আঁকি দিয়াৰ মোৰো সপোন আছিল জানা, কিন্তু আমি বৰ বেকাৰ বাবে আমাৰ প্ৰেমৰ মূল্য নাই জানা। তোমাক পলাই নিবত্ত ব্যৰ্থ হলো, কাৰণ ঘৰত আছে মোৰ এহাল বুঢ়া বেমাৰী মা দেউতা, যাৰ চকুত চকুত হৈ চাবৰ শক্তি নাই। ভুল মোৰেই জানা প্ৰিয়া, আমি প্ৰেম কৰাটোৱে পাপ, কাৰণ আমি দিব নোৱাৰো নিজৰ প্ৰেমিকাক দামী উপহাৰ।